good morning. Welcome to a new video. Actually, আজি মোৰ চেন্নাইৰ শেষ দিন। যেহেতু মই মেডিকেল ট্ৰিটমেণ্টৰ কাৰণে আহিছোঁ আপোনালোকক জনাইছোঁ আগতে। তো আজি আমি চেন্নাইৰ পৰা ৰিটাৰ্ণ হ'ম। সন্ধিয়া 6 বজাত আমাৰ ফ্লাইট আছে আৰু সেই ফ্লাইটত আমি যাম। ৰাতি গৈ গুৱাহাটী আৰু তাৰপিছত ঘৰ কেইটামানত কাম ঠিক নাই। তো চেন্নাইৰ এতিয়া মই উপস্থিত আছোঁ চেন্নাই এয়াৰপৰ্টত আৰু এয়াৰপৰ্টৰ যিখিনি ভিডিঅ' আছে আপোনালোকে এয়াৰপৰ্টটো চাওক কেনেকুৱা আছে চেন্নাই এয়াৰপৰ্ট। মই এয়াৰপৰ্টৰ চাৰিওফালৰ পৰিৱেশ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ 360 ডিগ্ৰী এংগেলত আৰু যিমান চেষ্টা কৰিছোঁ আপোনালোকৰ কাৰণে ভিডিঅ' দিছোঁ। এয়াই চেন্নাইৰ পৰা মোৰ লাষ্ট ভিডিঅ'। এয়াৰ এছিয়াত আমাৰ ফ্লাইট আছে, সন্ধিয়া 6 বজাত ফ্লাইট আছে। চেন্নাইৰ এক্সপিৰিয়েঞ্চ ক'ব গ'লে ভাল। চেন্নাই চহৰখন বহুত ডাঙৰ আৰু মানুহবিলাক বহুত হেল্পফুল। ইয়াত আপোনালোকৰ মেইন সুবিধাটো পাব আপোনালোকে, ইয়াত লেংগুৱেজৰ প্ৰব্লেমটো পাব যিহেতু ইয়াত তামিল লেংগুৱেজ মেইন লেংগুৱেজ আৰু হিন্দী বহুত কম মানুহে জানে, তেওঁলোকে ইংলিছ আৰু তামিলটোৱে জানে। আপোনালোকে গাড়ী হওক, অটো হওক, ৰেষ্টুৰেণ্ট হওক, মেক্সিমাম তামিলে চলে আৰু ইংলিছ বহুত কম, ইংলিছ আৰু হিন্দী একদম বহুত কম মানুহেই কয়। কাৰণ যিহেতু আমি হস্পিটেলত আছিলোঁ, হস্পিটেলত হিন্দী কোৱা মানুহ বহুতেই কম, অনলি ডক্টৰসকলে এই হিন্দীত কথা বতৰা কয়। বাকী নাৰ্ছসকলে হওক, ছিষ্টাৰসকলে হওক, বাকী আদাৰ ষ্টাফসকলে খুব কমেই হিন্দী কয়। তো ইংলিছত কথা পাতিব লাগে, লিটিল বিট ইংলিছ তেওঁলোকে কথা পাতি লয়। সৰু সুৰা শব্দ এটা দুটা ক'লে আপোনাৰ আকাৰ ইংগিতত বুজিব লাগিব বাকীখিনি। আৰু বাকী চহৰৰ চব বস্তু ভালেই, চহৰখন অলপ লেতেৰা হৈ আছে দেখিবলৈ পাইছোঁ, বাকী কোনো অসুবিধা নাই। আশা থাকিল আকৌ যদি কেতিয়াবা আহোঁ আৰু ভিডিঅ' দেখাবলৈ চেষ্টা কৰিম। বহুত ভিডিঅ' মই দেখাবলৈ পৰা নাই কাৰণ যিহেতু আমাৰ হাতত সময় কম আছিলে। আশা কৰিছোঁ আগন্তুক যদিও কেতিয়াবা চেন্নাই হওঁ, বাকীবিলাক যিখিনি স্পট আছে মই দেখাবলৈ চেষ্টা কৰিম। আৰু হস্পিটেলত এক্সপিৰিয়েঞ্চ ক'ব গ'লে হস্পিটেলখন বহুত ডাঙৰ, লগতে বহুত হেল্পফুল আৰু কম খৰচত আপুনি ট্ৰিটমেণ্ট কৰাব পাৰিব। ডক্টৰসকল বহুত ভাল, হিন্দীত কনভাৰ্চেশ্যন কৰে তেওঁলোকে, হিন্দীত যিমান পাৰে যিমান কোৱেশ্যন পাৰে আপোনালোকে কৰিব পাৰে, কোনো অসুবিধা নাই। হস্পিটেলখনত আমি আহিছিলোঁ ৰামাচন্দ্ৰ মেডিকেল চেণ্টাৰখনত, পৰুৰ বুলি এটা অঞ্চল আছে, সেইটো অঞ্চলত আছে। এয়াৰপৰ্টৰ পৰা আপোনাৰ 15 কিলোমিটাৰমান হয়, আপোনালোকে তাত আহিব পাৰে যদি কাৰোবাৰ কিবা প্ৰব্লেম হয়। আৰু বহুত ভাল হস্পিটেল, এপ'লৰ পৰা অলপ কম খৰচত কৰিব পাৰে আপোনালোকে। আৰু ডক্টৰবিলাক বহুত হেল্পফুল, নাৰ্ছো হেল্পফুল। আমি 2-3টা ৰাতি আমি হস্পিটেলত আছিলোঁ, একো প্ৰব্লেম পোৱা নাই। আৰু অসমৰ হস্পিটেলৰ তুলনাত চেন্নাই হস্পিটেল বহুত ভাল, বহুত হেল্পফুল আৰু তেওঁলোকে ছেফলি যিমান পাৰে নিজে নিজে ছাৰ্ভিচ দিবলৈ চেষ্টা কৰে আৰু বহুত হেল্পফুল। মই আগতে অসমৰ বিভিন্ন হস্পিটেলত আছিলোঁ ৰাতি ৰাতি, তো যিখিনি সুবিধা পাইছোঁ আমি তাতকৈ বহুত ভাল চেন্নাই হস্পিটেল, আপুনি 100% ভাল ক'ব পাৰে। আৰু ট্ৰিটমেণ্টো ভাল, কম খৰচত আপুনি পায় আৰু মেডিচিন যিমান পাৰে তেওঁলোকে কমকৈ দিবলৈ চেষ্টা কৰে। বাকী ভাল, আপোনালোকে যদি কেতিয়াবা আহে আপুনি তাৰ বাকী চব গুণ এনেই দেখিবলৈ পাব। আৰু আমি বেছিভাগ অ'লা উবেৰতে আমি অহা যোৱা কৰিছিলোঁ কাৰণ ইয়াত লোকেল যি চিটি বাছবিলাক আছে বহুত ভিৰ আৰু যিহেতু আমাৰ লেংগুৱেজৰ এটা প্ৰব্লেম গতিকে আমি তাৰ হেল্প লোৱা নাই। অ'লা উবেৰত বুক কৰিলে তেওঁলোকে ইংলিছত বা হিন্দীত কনভাৰ্চেশ্যন কৰে অলপ চলপ, বাকী তামিলত কৰে। আৰু বাকী য'ত য'ত আমি ফুৰিবলৈ পৰাই নাই যিমানখিনি গৈছোঁ, অ'লা উবেৰত গৈছোঁ, ৰেষ্টুৰেণ্টত তেওঁলোকে হিন্দীত নতুবা ইংলিছত কৈছে, যিমান পাৰিছোঁ আমি চেষ্টা কৰিছোঁ আৰু আপোনালোকৰ কাৰণেও নতুন নতুন যিমান ভিডিঅ' পাৰিছোঁ আনিব তুলিব চেষ্টা কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে মোৰ সম্পূৰ্ণ যিমান গোটেইকেইটা ভিডিঅ' আছে ভাল পাব আৰু যিমান পাৰে আপোনালোকে মোক ছাবস্ক্ৰাইব কৰিব, লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। লগতে বহুত ভাল চেন্নাইৰ বিষয়ে একো ক'ব নালাগে, আপোনালোকে গুগলত ছাৰ্চ কৰিলেও পায়। আৰু চেন্নাইত বহুত ডাঙৰ ডাঙৰ মন্দিৰ আছে, বহুত পুৰণা, 1500 বছৰ, 1600, 2000 বছৰ পুৰণা মন্দিৰ আছে, তাত আপোনালোকে আহিলে যাব পাৰিব। আমি যিহেতু যাব পৰা নাই, আমাৰ হাতত সময় একবাৰে কম যিহেতু মেডিকেল ট্ৰিটমেণ্টত আহিছিলোঁ। আশা কৰিছোঁ আপোনালোকে যদি আহে কেতিয়াবা এইবিলাক অঞ্চল পৰিভ্ৰমণ কৰিব আৰু তাত আমাৰ হিন্দু যেনেকুৱা ৰীতি নীতি কালচাৰ এইবিলাকে মানে, কিছুমান খ্ৰীষ্টান মানুহ আছে আমাৰ, আমি য'ত আছিলোঁ তাৰ ওচৰতে চাৰ্চ এখন আছিলে আৰু বাকী
ভাল তেওঁলোকৰ চিষ্টেম নীতি নীতি বহুত হেল্পফুল আপুনি যদি কিবা সোধে আপোনাক লগে লগে ছাপোৰ্ট কৰিব আৰু হেল্পফুল আপোনাক চলিউশ্যন দিবলৈ চেষ্টা কৰে তেওঁলোকে আমি হস্পিটেলত দেখা পাইছোঁ বা এনে চহৰৰ বিভিন্ন অঞ্চলত দেখা পাইছোঁ যিমান পাৰে তেওঁলোকে চলিউশ্যন দিবলৈ চেষ্টা কৰে বা কেতিয়াবা যদি আপোনাৰ কিবা প্ৰব্লেম হৈছে তেওঁলোকে হওক নিজৰ ভাষাতে হওক বা কাৰোবাৰ হেল্প লৈ হ'লেও নিজে চলিউশ্যন দিবলৈ চেষ্টা কৰে তো বহুত হেল্পফুল চহৰ খালি অলপ লেতেৰা কিছুমান পৰিৱেশ চাইছিলোঁ সেইখিনি যদি ঠিক ঠাক হয় আৰু বহুত উন্নত হ'ব চহৰখন আৰু আমি য'ত আছিলোঁ তাত মেট্ৰ'ৰ কাম চলি আছিলে চহৰখনত মেট্ৰ'ৰ বহুত ডাঙৰ ট্ৰেক আছে আৰু আপোনালোকে চব চাব পাৰিব গুগল মাৰিলে আৰু মোৰ পৰা যিখিনি মই চাইছিলোঁ দেখিছিলোঁ সেইখিনি আপোনালোকক জনাই আছোঁ আশা কৰিছোঁ ভিডিঅ'টো ভালেই লাগিছে আপোনালোকৰ যিমান পাৰে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব লাইক আৰু শ্বেয়াৰ কৰিব ধন্যবাদ থাকিল আৰু যদি কেতিয়াবা কোনোবা ধৰণৰ মেডিকেল ট্ৰিটমেণ্টৰ কিবা প্ৰশ্ন আহে যদি মোক আপোনালোকে মোক পাৰ্চনেলি যোগাযোগ কৰে মই যিমান পাৰোঁ ৰামচন্দ্ৰ মেডিকেল চেণ্টাৰৰ বিষয়ে আপোনালোকক জনাবলৈ চেষ্টা কৰিম লগতে ভাল ভাল ডক্টৰ এটা বহুত ভাল ডক্টৰ এটা আমাৰ অসমৰ তুলনাত কৈছোঁ অসমৰ তুলনাত ইয়াত বহুত ভাল ট্ৰিটমেণ্ট হয় আৰু কম খৰচত আপোনালোকে ট্ৰিটমেণ্টবিলাক কৰিব পাৰিব আপোনালোকে যদি খালি ফ্লাইট বা ট্ৰেইনৰ সহায় সহযোগিতা লৈ লয় আপোনালোকে সেইখিনি পাই যাব জাষ্ট খালি আপোনালোকৰ অহা যোৱাৰ সময়খিনি আপোনালোকৰ মূল্যৱান হ'ব বাকী ইমান একো নাই বাকী বহুত ভাল ঠিক আছে এইটো মোৰ চেনেলৰ পৰা লাষ্ট ভিডিঅ' 6টা বজাত আমাৰ ফ্লাইট আছে বাকী ফ্লাইটৰ পৰা যিমান পাৰিম ভিডিঅ' নহ'ব কাৰণ এন্ধাৰ হৈ যাব আৰু এটা বস্তু হ'ল আমাৰ এইফালে যেনেকুৱা সন্ধিয়াটো অলপ সোনকালে হয় চেন্নাইত আপোনাৰ 7টাৰ পিছতে সন্ধিয়া হয় গতিকে আৰু আমি ভাবিছিলোঁ গৰম বহুত বেছি হ'ব আৰু আমি অহাৰ পিছদিনা সেইদিনাৰ পৰাই প্ৰতিদিনে বৰষুণ হৈ আছে গতিকে গৰম আমি ইমান পোৱা নাই আৰু যিহেতু আমি বেছিভাগ টাইম হস্পিটেলতে আছিলোঁ হস্পিটেলত থকাৰ ফলত আমাৰ মানে আমি গৰম পোৱা নাই কাৰণ হস্পিটেলখন সম্পূৰ্ণ হস্পিটেল এচি আছিলে আৰু এচি থকাৰ ফলত আমি ইমান গৰম উপভোগ পোৱা নাই তথাপিও যিখিনি পাইছিলোঁ ইমান প্ৰব্লেম একো হোৱা নাই বাকী ভিডিঅ'টো চাই থাকিব মই এয়াৰপৰ্টৰ ভিতৰত পৰিৱেশখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ এইখনত আপোনালোকে বৰ্ডিং পাছ উলিয়াব পাৰে যিহেতু আমাৰ এয়াৰ এছিয়াৰ আছিলে আমি ইয়াৰ পৰা বৰ্ডিং পাছটো ওলাই লৈছোঁ আৰু যদিও আপোনালোকে অনলাইনো পাৰে অনলাইনৰ পৰা ওলাই ল'ব পাৰে এইবিলাক হ'ল আপোনাৰ কাউণ্টাৰ এই কাউণ্টাৰবিলাকত গৈ আপোনালোকে আপোনালোকৰ যিখিনি প্ৰচিডিউৰ আছে প্ৰচিডিউৰবিলাক কমপ্লিট কৰিব পাৰে আৰু এইফালে এখন আছে শ্ৰী কৃষ্ণা চুইটছ মিঠাইৰ দোকান এয়াৰপৰ্টৰ ভিতৰত বহুত ষ্টেণ্ডাৰ্ড মেইনটেইন কৰে তেওঁলোকে চিটিং এয়াৰপৰ্টৰ ভিতৰত এখন মন্দিৰৰ নিচিনা আছে বাই বাই চেন্নাই মোৰ ফ্লাইট আছিলে 6টা বজাত ফ্লাইটটো অলপ লেট হ'ল গতিকে অলপ বেছি নহয় 15-20 মিনিট লেট হ'ল এতিয়া মই গৈ আছোঁ ফ্লাইটত উঠিবলৈ আমাৰ পাছ চেক কৰিলে আৰু গৈ আছে এতিয়া চেন্নাই টু গুৱাহাটী ফ্লাইটত বাই বাই সকলোৱে ভালে থাকিব এই 3 ঘণ্টা যাত্ৰাৰ শেষত লাষ্টত আমাৰ ফ্লাইটখন আহি গুৱাহাটী এয়াৰপৰ্টত
লেণ্ড কৰিলে আৰু এখন হল এটো হল গুৱাহাটী এয়াৰপোর্টৰ ভিতৰৰ পৰিৱেশ ধুনীয়া লাইটিং কৰিছে তেওঁলোকে ডেকোরেশ্যনটো বহুত ধুনীয়া আৰু বহুত ডাঙৰ ডাঙৰ ফেন এইখিনি আছিলে চেন্নাইৰ পৰা গুৱাহাটী এয়াৰপোর্টৰলৈকে মোৰ যাত্ৰাৰ যিখিনি আছিলে আৰু দেৰি হ'ব ঘৰ পাওঁতে এইখিনি আছিলে ভিডিঅ' ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ থাকিল।